নমস্কাৰ আজি আমি এই ভিডিঅ'টোত ফটোশ্বপত আখৰবোৰ কেনেকৈ ডিজাইনেবল কৰিব পাৰি আখৰবোৰ ডিজাইন কেনেকৈ চেঞ্জ কৰিব পাৰি সেই কথাবিলাক আলোচনা কৰিম নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব ধৰক মই ইয়াত স্মাৰ্ট লিখিছো ধৰক এই স্মাৰ্ট বানানটো মই অকমান ডিজাইন কৰি অকমান বেলেগ ধৰণৰ কৰিব লাগে তেতিয়া মই কি কৰিব লাগিব এই উইন্ডোজ মেনুখনৰ আপুনি মাজ ভাগত লেয়াৰ পাব F7 প্ৰেছ কৰিলেও আপুনি লেয়াৰ অপচনটো উলিয়াব পাৰিব ইয়াত চাওক আপুনি যেটো টেক্সট লিখিছে সো সাইডে এইখিনি দেখুৱাইছে এই যেটো টেক্সট পাব তাত আপুনি ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত ইয়াত আছে কনভাৰ্ট টু শেপছ ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এইটো সেভড হৈ গ'ল এতিয়া আপুনি কি কৰিব পাৰে এই যিডাল আপোনাৰ ডাইৰেক্ট সিলেকশন টুল আছে এই ডাইৰেক্ট সিলেকশন টুল ব্যৱহাৰ কৰি আপুনি চেঞ্জ কৰিব পাৰিব কেনেকৈ দেখুৱাইছো চাব ধৰক আপুনি এই যেটোমৰ যেটো এই ৰাউন্ড এই ৰাউন্ডটো ধৰক আপুনি অকমান চেঞ্জ কৰিব বিচাৰিছে কেনেকৈ চেঞ্জ কৰিব এই ডাইৰেক্ট সিলেকশন টুল ব্যৱহাৰ কৰি আপুনি এনেকৈ কেৱল সেইখিনি সিলেক্ট কৰি দিব চাওক মই কেৱল সেইখিনি সিলেক্ট কৰিছো তাৰ পিছত ইয়াত আপুনি কেইটামান এনেকৈ ডট পাব সেই ডট এটাত যিকোনো ডট এটাত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এটা লাইন দেখা দিব সেই লাইন ডেলৰ এটা মূৰত ধৰি আপুনি এনেকৈ যদি চেঞ্জ কৰি দিয়ে চাওক চেঞ্জ হৈ গৈছে ধৰক আপুনি এইখিনি চেঞ্জ কৰিব এইখিনি এটা ডিজাইন দিব এইখিনি আপুনি এনেকৈ সিলেক্ট কৰি লওক ডাইৰেক্ট সিলেকশন টুলেৰে তাৰ পিছত ধৰক এইটোত আপুনি ক্লিক কৰিব এইটোত ক্লিক কৰি দিয়ক এডাল আপুনি লাইন দেখা পাব লাইন ডেলৰ মূৰত ক্লিক কৰি আপুনি কি কৰিব পাৰিব এইটো এনেকৈ ইফাল ইফাল কৰিব পাৰিব ধৰক এটা বেলেগ ধৰণৰ ডিজাইন দি দিম চাওক এইটো চাওক নিশ্চয় দেখা পাইছে আমি স্মাৰ্ট বানানটো অকমান হাল সলনি কৰিলো আকৌ চাই থাকিব ডাইৰেক্ট সিলেকশন টুলডাল ব্যৱহাৰ কৰি আপুনি এই যিডাল কাৰ আছে স্মাৰ্টটো সিলেক্ট হৈ থাকিব লাগিব তাৰ পিছত ডাইৰেক্ট সিলেকশন টুল ব্যৱহাৰ কৰি এনেকৈ সিলেক্ট কৰিব এইখিনি কেৱল মই দীঘল কৰিম ধৰক এইখিনি দীঘল কৰি দিম চাওক এইটো চাওক এনেকৈ আপুনি দীঘল কৰিব পাৰে ওপৰৰ এইখিনিও দীঘল কৰিব বিচাৰিলে আপুনি এইখিনি সিলেক্ট কৰক কেৱল তাৰ পিছত ইয়াত মাজ ভাগত ধৰি এনেকৈ ওপৰলৈ আপুনি দাঙি দিব পাৰে চাওক স্মাৰ্ট শব্দটো কেনেকুৱা হৈ গৈছে চাওক যদি আমাৰ এই ভিডিঅ'টো ভাল পাইছে তেতিয়া হলে লাইক আৰু কমেন্ট কৰাৰ উপৰিও এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক তেতিয়া নিশ্চয় আন 10 জনৰ অকমান সহায় হ'ব ডিজাইন কৰোতে তো আজিলৈকে ইমানে ধন্যবাদ